দহ বছৰ চাকৰি কৰিছোঁ এইখন থানাত, কিন্তু আজিৰ সমান মই লাজ, আজিৰ সমান অপমান, আজিৰ সমান দুখ মই পোৱা নাই। বাপেকটো হয় তোক আজি মই এনেকৈ চা চা ৰছীও খুলি গৈছে, এই চা থানা পাই যাওঁতে, সেই চা দেখিছ মোৰ ৰছীও আঘাত পাইছে, গাঁঠি দি দিয়ক, টানকে দিলে কষ্ট পাবি নি, দিয়ক টানিয়ে দিয়ক, কৈ যা খুলি দিয়ক চা, আৰু অকণ টানি দিয়ক। আরে এই মানুহটোৱে তোক আজি এরেস্ট কৰিব লগা হৈছে থানাৰ সন্মুখত, মোৰ কথাটো বুজিবলৈ চেষ্টা কৰক চা। আজিৰ সময় দুখ পোৱা নাই মোহন, দুখ পোৱা নাই, বল। আরে বান্ধি লবলৈ তো দে, এটা কাঠিছে মায়ে চাক, ইটো কাঠি কিয় মাৰিছে, মোক গৰু পাইছে, এয়াল দি থৈ দিয়ক কোমল ঘাঁহনি চা, এয়াল দি থৈ দিয়ক গৰু দিছে, মোৰ চুলিকেইডাল বান্ধি দিয়কচোন, নহ'লে আই এম সৰি, উশাহ ল'ব নোৱাৰো চা, মই নোৱাৰিম খুলিব, খুলি দিয়কচোন, মই খুলিব নোৱাৰো, তো যোনে বান্ধিছে ইহে খুলিব।